সিরিয়াল নহয়, এই সঁচা ঘটনা সংঘটিত হয়েছে দক্ষিণখানৰ মানকাছৰ জিলাত। আৰু দেখা গৈছে মাহিমাক ডেকাৰেৰে ঘপিয়াইছে, ওপৰ জপৰি প্ৰায় 10টা ঘপ ঘপিয়াইছে। তাৰপিছত গুৰুতৰভাৱে জখমপ্ৰাপ্ত হৈ কিন্তু দেখা গৈছে হাতচিং মাৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এই মাহিমাক। আৰু তাৰপিছতে প্ৰাথমিক চিকিৎসা প্ৰদান কৰি গোৱালপাৰালৈ প্ৰেৰণ কৰিছে বুলি কিন্তু জানিব পৰা গৈছে। আৰু সেই সন্দৰ্ভত ৰাখি দিছে দক্ষিণ হালমাৰাত খাৰুৱাবান্দাত জঘন্য কাণ্ড। ডেকাৰে ঘপিয়ালে মাহিমাক, সংকটজনক অৱস্থাত হাত ছিঙি মাৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি। ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতি। দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ খাৰুৱাবান্দাত আজি আবেলি প্ৰায় 4 বজাত জিন্নাত আলীৰ পুত্ৰ ছাইফুল ইছলামে নিজ মাহিমাক ডেকাৰে উপৰ্য পৰি দহঘপ মাৰি গুৰুত্বপূৰ্ণভাৱে জখমপ্ৰাপ্ত কৰে। কিসের জন্য অত্যাচার করছে? আৰু স্থানীয় ৰাইজে ততাতিয়াকৈ হাতচিংমাৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে, যদিও চিকিৎসকে প্ৰাথমিক চিকিৎসা প্ৰদান কৰি গোৱালপাৰা অসামৰিক চিকিৎসালয় প্ৰেৰণ কৰে। বৰ্তমানত ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে। হাতচিংমাৰিৰ পৰা ৰাছিদুল ইছলামৰ ৰিপৰ্ট, এছ এছ এম টাইমছ।